অম্রপালি ধারাবাহিকখনৰ আজি নিশা হবলগীয়া এপিছডৰ প্ৰমো বৰ্তমান মুকলি হৈছে। আজিৰ প্ৰমোত বাৰু আমি কি দেখিবলৈ পাইছোঁ আহকচোন আমি অকণমান চাই লওঁ। আজিৰ প্ৰমোৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ অম্রপালি পদ্মনাভৰ আগত কৈ আছিলে ৰাহুলৰ কথা প্ৰথম আপুনি ওলাইছিলে, তেতিয়া পদ্মনাভে মাত দিছে উলিয়াইছিলোঁ নিহাৰিকাই তাৰ কথা কোৱাৰ কাৰণেহে। তাৰপিছতে আমি দেখিবলৈ পাইছোঁ অম্রপালিয়ে পুনৰ মাত দিছে আপুনি ঘৰলৈ কেতিয়াবা মাতি অনা কোনোবাই কাৰোবাক চিনি পোৱাটো কি মোৰ ভুল। তাৰপিছতে আমি প্ৰমোদ দেখিবলৈ পাইছোঁ পদ্মনাভৰ মাকে কৈ আছিলে ঘৰখনলৈ ধুমুহা অহাৰ আগজাননী পাইছোঁ। তাৰপিছতে আমি প্ৰমোদ দেখিবলৈ পাইছোঁ অম্রপালিয়ে পুনৰ পদ্মনাভক কৈ আছিলে আপুনি আৰু পাপাই মিলি কি অংক কৰি এইখন ঘৰলৈ বিয়া পাতি আনিছে সেয়া আপোনালোকেহে জানে, কিন্তু তাৰমানে এইটো নহয় যে আপুনি মোক এনেকৈ থৈ ৰাখিব পাৰিব। চ' বন্ধু বান্ধৱীসকল, আজি সন্ধিয়া 7 বজাত আৰু নিশা 10 বজাত আহিবলগীয়া অম্রপালি ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব।